এ ফটো উঠবা গেলাম তো ভিডিও হয়ে গেল, দেখুন কি যে হব আর। জন্মাষ্টমী বুলি গধূলি এবাৰ পথাৰৰ ফালে ফুৰিব আহিলোঁ। দৃশ্যবোৰ দেখি বহুত ভাল লাগিল, তাকে অলপ মোবাইলৰ কেমেৰাত বন্দী কৰি ৰাখিলোঁ। এয়া গছ পুলিৰ খেতি কৰিছে, চেগুন গছৰ পুলি ৰুইছে। এয়া সন্ধিয়াৰ আকাশখন দেখি পৰিৱেশটো দেখি ভাল লাগিলে, সেইকাৰণে এখন ফটো উঠি সাঁচি ৰাখিলোঁ। কেনে হৈছে জনাব আপোনালোকে। এইয়া সেউজীয়া পথাৰখন দেখিছে, কি ধুনীয়া ডেন্স কৰি আছে গছবিলাকে। ধাননি পথাৰৰ এনজয় কৰিছে আৰু নিজৰ মতে। এইয়া দেখিছে বন্ধুসকল, কেমেৰা ভিডিঅ'ৰ স্পীড বাঢ়ি গৈছে, কাৰণ পিছফালৰ পৰা মেঘে গাৰ্জনি মাৰিছে, গাৰ্জনি মাৰিছে, ঢেৰেকনি মাৰিছে। এয়া আমি দৌৰি আছোঁ, দেখিছে একেবাৰে বহুত দূৰ আছে। সেইকাৰণে আমি দৌৰিব লগা হৈছে, কাৰণ পিছফালে বৰষুণ আহিছে। এয়া দেখিছে আপোনালোকে, আমি জন্মাষ্টমী বুলি বৰুণ দেৱতাই নিজৰ দায়িত্ব পালন কৰিছে। আমি ঘৰ গৈ নোপোৱাতে বাটতে বৰষুণ পাই গ'লোঁ, দেখিছে আপোনালোকে। ঘৰত সোমালোঁ এতিয়া উপায় নাই আৰু। বন্ধুসকল, এতিয়াহে আচল বস্তু ওলাইছে জন্মাষ্টমী বুলি। এয়া লাৰু,